আসসালামু আলাইকুম। ৰাতিপুৱা ঠাণ্ডাৰ দিনত গৈ কিনি জেগাতকে চব্জি ছিঙিলোঁ। মোৰ চব্জি ছিঙি ভাল লাগিছে। এই লেচৰা, ৰঙা লেচৰা ভাল লাগে, ইমান ধুনীয়া লাগে। মোৰ তুলি কিনে ভাল লাগে, ৰান্ধি কিনেও। আৰু এয়া হ'ল জ্বালা, ঘৰৰে জ্বালা হয়। এয়া তিতা কেৰেলা আৰু এই হ'ল মাটিলাও, হোৱা নাই, হ'ব কিজানি। আৰু এই হ'ল আমাৰ জ্বালা, ৰচুন জ্বালা। ভাল লাগে খাই কিনে। ঘৰত যিবিলাক ফ্ৰেছ চব্জি আছে অলপ খালেও ভাল লাগে, অলপ দিলেও কিবা ভাল লাগে। এই মই ছিঙিলোঁ, হা হা হা।